हाथ कराते दी, जोर हाथ कराते दी, जोर हाथ कराते दी, सुती स्मार सो हेलो एवरीवन मिमीज ब्लॉग्स एंड रेसिपी अन्य एटा वीडियो लै मय मिमी आपनलो सकलोके स्वागतम जनायसु केने आसे सकलो सगे खुस्त आसे सेफ आसे किनु देवाली होय गल देवाली सके फुल एन्जॉय करिला सकले सेलिब्रेशन टु करिले मानुर फुटी करिबोय लागिबो आरो सगे एकदम फक्का सक्का फुटाय मेली सकलो बो सगे ভালে আছে হয়নে আজি মই আপোনালোকৰ আগলৈ কোনো ৰেচিপি আৰু কোনো ট্ৰেভেল ব্লগ লৈ অহা নাই মই আহিছো আপোনালোকৰ আগলৈ আজি এটি সমৰ কলাৰ ভিডিঅ' লৈ হেয়া হল কাৰাটিৰ ভিডিঅ' আৰু হেয়া হল আমাৰ জৰহাট কেন্দ্ৰীয় ক্লাবৰ সহযোগত গৰমুৰ কাৰাটি ক্লাবে আয়োজন কৰা ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰ কুমৰণত অনুষ্ঠিত কৰা এটি প্ৰতিযোগিতা আৰু আপোনালোকে চাগে ডক্টৰ বিক্ৰমজিৎ বৰুৱাক সকলোৱে গম পাইছে নিমাতীত যিটো নাও দুৰ্ঘটনা হৈছিল তাত ডক্টৰ বিক্ৰমজিৎ বৰুৱা নিহত হৈছিল তেনেকৈ বহুকেইজন লোকে নিহত হৈছিল বিক্ৰমজিৎ বৰুৱা হ'ল এগৰাকী খুব ক্ৰিয়াপ্ৰেমী সমাজৰ খুব ভাল লগা সমাজৰ বাবে তেওঁ কাম কৰি খুব ভাল পাইছিল সেয়ে তেনেকৈ মই চিনাকি হৈছিলোঁ যোৰহাট কেন্দ্ৰীয় ক্লাবত আমাৰ জুজু আৰু মোৰ ডাঙৰ ল'ৰা যেতিয়া খেলিব গৈছিল তেওঁ খেলি আছে ইহঁত দুটা আৰু তেনেকৈ যাওঁতে মই লগ পাইছিলোঁ বিক্ৰমজিৎ বৰুৱাক আৰু বিক্ৰমজিতৰ ল'ৰা দুটায়ো যেতিয়া সেই ক্লাবত খেলি আছিল প্ৰশিক্ষণ লৈ আছে এতিয়াও লৈ আছে আৰু আমি যেতিয়া খেলিব যাওঁ ক'ৰবাৰ বাহিৰত কম্পিটিশ্যনৰ কাৰণে তেতিয়া আমাৰ লগত বিক্ৰমজিতেও ল'ৰা দুটা লৈ পেলাই যায় তেনেকৈ আমি ক্লজ আছিলোঁ আৰু সেয়া আজি তেওঁ কাৰাটে তেওঁৰ ল'ৰা দুটা যিহেতু খেলিছিল সেইবাবে তেওঁ বহুত উৎসাহতভাৱে যোৰহাট চেণ্ট্ৰেল ক্লাবৰ লগত বহুত জড়িত আছিল তেওঁকে সোঁৱৰি আজি তেওঁৰ স্মৃতিত এখনি প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে সেই প্ৰতিযোগিতা আপোনালোকৰ আগলৈ মই লৈ আহিছোঁ আৰু লগতে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় শ্বেয়াৰ কৰি সকলোকে দেখুৱাই আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব আৰু শেষত ক'বলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে আপোনালোকে প্লিজ লাইক কমেণ্ট কৰি যেন আপোনালোকৰ উৎসাহে মোক আগবাঢ়ি যোৱাত প্ৰেৰণা যোগাব নতুন কোনোবাই ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে ভিডিঅ'টোলৈ আকৌচোন বলক ডাক্তৰ বিক্ৰমজিৎ বৰুৱা এগৰাকী চিকিৎসকেন হয় এজন জ্ঞানুৰাগী ব্যক্তি সাংস্কৃতিক ব্যক্তি বিশেষকৈ আমাৰ যোৰহাট কাৰাটে পৰিয়ালৰ লগত তেওঁ বহুত দিনৰ পৰা জড়িত তেওঁ দুটা ল'ৰা আমাৰ কাৰাটে আমাৰ লগত কাৰাটে প্ৰশিক্ষণ লয় আৰু সেই ফুটে তেখেতৰ লগত চিনাকি চিনাকি হৈ তেখেত আমাৰ একেবাৰে অন্তৰংগ হৈ পৰিল তেখেতে আমাক প্ৰত্যেকটো কামতে আমাৰ কাৰাটেৰ প্ৰত্যেকটো কাৰ্যসূচীতে মোক ক'ব ছাৰ কিবা হ'লে ক'ব মোক কিবা প্ৰয়োজন হ'ব মই আছোঁ হ'ব ছাৰ মই বোলো আমুক কৰিব লাগিব বিক্ৰম অঁ আছোঁ ছাৰ আমি আছোঁ চিন্তা নকৰিলোঁ সেই ব্যক্তিজন আছিল অন্য ক্ষেত্ৰত কাৰাটেই নহয় বা স্পৰ্টছেই নহয় সাংস্কৃতিক ক্ষেত্ৰতো তেখেত আগ্ৰহ নহয় সকলোতে সকলোৰ লগত মিলি জুলি থাকে এজন সাংস্কৃতিকৰ কৰ্মী সকলোৰে মানে প্ৰিয় এজন চিকিৎসকৰ উপৰিও এজন ব্যক্তি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত এজন চিকিৎসক হিচাপে তেওঁ যিটো গহীনতা দেখুৱাব লাগে আমাৰ কিছুমানে কিন্তু তেওঁ সেইটো নাই তেওঁ কোনো বিশেষ এটা কি বুলি কওঁ বৰ বিশেষ বিশেষ এটা পজিশ্যনত থকাৰ নিচিনা নুবুজায় আমাৰ ছাত্ৰৰ লগত ছাত্ৰ হৈ পৰেহি তেওঁ ফূৰ্তি কৰে গতিকে সেই ব্যক্তিজন আমাৰ মাজৰ পৰা হঠাৎ ধৰাজন আমি মনে মানিবলৈ টান পায় আৰু সেইকাৰণে ভাবিলোঁ তেখেতৰ পৰিয়ালৰ লগত আমি কথা পাতিলোঁ যে আমি তেখেতৰ স্মৃতিটো যুগমীয়া কৰিবৰ কাৰণে আমি তেখেতৰ স্মৃতিত এখন প্ৰতিযোগিতা পাতিম আৰু তেখেতসকলৰ পৰিবাৰে আমাক সন্মতি দিলে গতিকে ইয়াৰ উদ্দেশ্য এইটোৱেই যে আমাৰ লকডাউনৰ দুটা লকডাউনৰ পিছত আমাৰ ল'ৰা ছোৱালীবিলাক যথেষ্ট এটা জড়তা আহি গ'ল সেই জড়তাটো আমি আঁতৰাবৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলক মানে ৰাষ্ট্ৰীয় পৰ্যায় পৰ্যন্ত আগুৱাই নিবৰ কাৰণে আমি এটা পদক্ষেপ লওঁ এটা বিক্ৰমজিৎ বৰুৱাক আমি প্ৰদান কৰা হ'ব আৰু দ্বিতীয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলকো এটা প্লেটফৰ্ম দি আমি আগুৱাই লৈ যাব সেইকাৰণে আমি প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিছোঁ আৰু প্ৰায় 150ৰ অধিক প্ৰতিযোগী হৈছে এইটো বৰ সুখবৰ আমাৰ যোৰহাটৰ কাৰণে আৰু আমাৰ মই ভাবিছোঁ ইয়াৰ পৰা অনাগত দিনত যথেষ্ট প্ৰতিভাৱান খেলুৱৈ ওলাব
गुरुत्वपूर्ण कार्यसूची आम जी प्रयत व्यक्ति कारण जी जोरटट एजन सकते मरम सकते आदर आभिमंत्र चीजें अरुणिमा बरा আমি স্মৃতি স্থাপন কার্যসূচী সম্পন্ন করে অনুরোধ জানাইছো তেখেতক সহায় করব পুরবী বরা বাইদেউ আর আমার বাকি গ্রাহক কর্মকর্তা সকল সহায় করব মাতৃ আছে আমি দুগৰাকীকে অনুরোধ জানাইছো আর ভাতৃ আছে বছর ভাতৃকে আমি অনুরোধ জানাইছো প্রতিচ্ছবি পুষ্পাঞ্জলি অর্পণ করে শ্রদ্ধা নিবেদন করব আমি অনুরোধ জানাইছো আপনাদের আমি জানাবলে সুখী আছো এগারোটি ভাতৃ ডাক্তার গৌতম সাহু করবলে অনুরোধ জানাইছো সকল পরিবারবর্গকে অনুরোধ জানাইছো তারপর আমি কর্মে আমি বাকি রাইজে স্মৃতি তর্পণ করি সকল পরিবারবর্গক আমি আগবাড়ি যাবলে অনুরোধ জানাইছো মই গড়মূৰ কাৰাটে একাডেমীৰ মুখ্য শিক্ষক হিচাপে এই ক্লাবটো যোৱা তিনি বছৰ আগতে স্থাপন হৈছিলে আৰু স্থাপনৰ পৰাই মই ভাবিছিলোঁ যে এখন ইয়াত মানে প্ৰতিযোগিতা আয়োজন কৰা যাব এই সূত্ৰে আমাৰ যোৱা 8 ছেপ্টেম্বৰত যেতিয়া আমাৰ বিক্ৰম ছাৰ সেই ঘটনা হৈছিলে তাৰপিছতে ভাবিছিলোঁ যে এইটো এটা সুযোগ যে আমি বিক্ৰম দা পুৰণত এখন খেল পাতোঁ আৰু খেলখন আমি গড়মূৰ কাৰাটে একাডেমী পালোঁ সেইকাৰণে পোনপ্ৰথমভাৱে এই তিনি বছৰ যিহেতু ভৰি দিছে এই ক্লাবটোৱে সেই সুযোগতে আমি বিক্ৰম দা পুৰণত এই খেলখন আমি ইয়াত কৰাৰ সিদ্ধান্ত লৈছোঁ যোৰহাট চেণ্ট্ৰেল কাৰাটে একাডেমীৰ সহযোগত আৰু গড়মূৰ কাৰাটে একাডেমীৰ প্ৰযোজনাত আমি এই খেলখন পোনপ্ৰথমভাৱে গড়মূৰ কাৰাটে একাডেমীত আয়োজন কৰিবলৈ লৈছোঁ আশা কৰোঁ এই খেলখন সফলভাৱে সম্পন্ন হয় দুদিন ধৰি খেল চলিব আজি হৈছে আৰু কাইলৈ আমাৰ খেলখন সম্পন্ন হ'ব ধন্যবাদ
হয় বিক্রমজিৎ বৰুৱা তেখেতৰ ক্ৰিয়াশীলৰ মনোভাৱ আছিলে আৰু তেওঁ সেই সোঁৱৰণত আমি তেখেতৰ সোঁৱৰণত ভাবিছোঁ এই খেলখন আমি যোৰহাট চেণ্ট্ৰেল ক্লাব আৰু আমাৰ গড়মূৰ কাৰাটে একাডেমীৰ সৌজন্যত আমি এই খেলখন আয়োজন কৰিছোঁ আৰু প্ৰতি বছৰে আমি আয়োজন কৰি যাম বুলিকে এই খেলখন ভাবিছোঁ। Excellent. Monsing Borgo 6.2. Avik Bora. Rajdeep Bora. মেমোরিয়াল যোরহাট ইউথ ক্লাব ক্যারাটে চ্যাম্পিয়নশিপর অর্গানাইজিং কমিটির সাধারণ সম্পাদক ভাল জ্যোতি বরাক আমি বঁটা প্রদান করে অনুরোধ জানাইছো সহায় করব উপাধ্যক্ষ জিতুমণি পাঠক আজয় বরা নর্থ যোরহাট ক্যারাটে একাডেমি সেকেন্ড দোস্ত অগ্নিশ গগৈ তেওঁ এবচেণ্ট বুলি জানিছো সিনেমা কায়াতে কোচিং সেন্টার
প্রতীক আত্ম সুরক্ষার তিনি থাকি এই কারাতে লীগ স্মৃতির প্রতীক আত্ম সুরক্ষার তিনি থাকি দেহা মানে বেহা কই গুণ জনে বিহিঙে বিপাঙে রলে আরু বনে খেলু ওই শ্ৰীকান্ত গগৈ অংগনা শইকীয়া আকা চন্দ্ৰমা বৰা আও যোৰহাট কাৰাটে ফেমিলিসকলৰ ওচৰত তেওঁলোকে ডক্টৰ বিক্ৰমজিৎ বৰুৱাক কেনেকৈ পাইছিল তেওঁলোকৰ মুখেৰে শুনকচোন দুৱাখাত। আমি 2014 চনৰ পৰাই পাইছোঁ। বিক্ৰমৰ বিষয়ে কি ক'ম, মানে বিক্ৰম মানে ইমানেই এজন ভাল ব্যক্তি আছিল। সৰুৰ লগত সৰু, তেওঁ ডাঙৰ লগত ডাঙৰ, যাক যেনেকৈ মানে ব্যৱহাৰ কৰিব লাগে ঠিক তেনেকৈ কৰে। তেওঁ যে আমাৰ মাজত নে আমি সেই কথাটো মানিলোঁ বুলি তাত এনেকুৱা এজন ব্যক্তি যে আমাৰ মাজৰ পৰা হেৰাই গ'ল হেৰাই লাগে। তেওঁৰ স্মৃতিতে আজি খেলখন অনুষ্ঠিত কৰা হৈছে। এনেকৈ ক'বলৈতো বিক্ৰমৰ বিষয়ে ধেৰ আছে। বিক্ৰম যে এনেকৈ আমি ক'ৰবালৈ গ'লে যে আমাৰ লগত আমি কেনেকৈ যাওঁ, আমি ইমান ফুটিবাজ মানুহ নহয়, মানে সকলোকে সমান হিচাপে ভাবে। আপুনি কিবা এটা ক'ব নেকি বাইদেউ? ডাঙৰকে কোৱা বিক্ৰম মিটিং বাৰু কোৱা নাই, কিন্তু যিমান কম দিনতে পাইছোঁ, যিখিনি দিন পাইছোঁ ধৰক, সেইখিনি তেওঁৰ লগত, তেওঁৰ যি ফূৰ্তি বাছ, তেওঁৰ লগত যি মানে ষ্টেডিয়ামৰ সকলোৰে লগত যি হাঁহি ফূৰ্তি কৰি কটাই, বা সৰুৰ লগত সৰু, ডাঙৰ লগত ডাঙৰ, ল'ৰা ছোৱালীৰ লগত আনন্দ ফূৰ্তিকে কটাই ধৰক, আৰু বাহিৰলৈ যাওঁতে আমি তেওঁৰ লগত গৈছোঁ খেলিবলৈ ল'ৰা ছোৱালীৰ লগত, কিন্তু তেওঁ ইমান প্ৰতিভাস মানুহজন, সঁচাকৈ তেওঁ আমাৰ মাজৰ পৰা হেৰাই গ'ল, সেইটো সঁচাকৈ অসহনীয়। গতিকে তেওঁ অন্তৰাত্মাই শান্তি পাওঁ, আৰু আজি এই খেলখন তেওঁৰ স্মৰণ কৰি পতা হৈছে। গতিকে তেওঁক আমাৰ মাজত সদায় যাতে এনেকৈয়ে জিলিকি থাকক তাকে কামনা কৰিলোঁ। কেতিয়াও মানে আমি বিক্ৰমক কেতিয়াও পাহৰিব নোৱাৰোঁ। বিক্ৰম সদায় আমাৰ মাজতে আছে আৰু এনেকৈয়ে জীয়াই থাকি ৰাখিব লাগিব। ভিডিঅ'টো ইমানপৰে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ আগলৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে এতিয়া বাই বাই।